মৰমৰ বন্ধুসকল, Scilab ODE ফাংচনৰে ODEs সমাধান কৰা স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোৰ শেষত আপুনি শিকিব Scilab ODE ফাংচনৰ ব্যৱহাৰ, ODEs জটিল উদাহৰণৰ সমাধান আৰু সমাধান প্লট কৰা। জটিল উদাহৰণ হ'ব সাধাৰণ পেণ্ডুলামৰ গতি, ভান ডাৰ পল সমীকৰণ আৰু লৰেঞ্জ চিষ্টেম। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Ubuntu 12.04 অপাৰেটিং সিস্টেম আৰু Scilab 5.3.3 ভাৰ্সন। এই টিউটোৰিয়েল অভ্যাস কৰিবলৈ শিকাৰু এজনে Scilabৰ মৌলিক জ্ঞান লাগে আৰু ODEs সমাধান কৰিব জানিব লাগে। Scilab শিকিবলৈ অনুগ্ৰহ কৰি স্পোকেন টিউটোৰিয়েল ৱেবছাইটত উপলব্ধ সংগত টিউটোৰিয়েল চাওক। ODE ফাংচন হৈছে এটা সহজ ডিফাৰেন্সিয়েল সমীকৰণ সমাধাক। গাঁথনি হৈছে y সমান ODE পেৰেন্থেছিছৰ ভিতৰত y0, t0, t আৰু f। ইয়াত y0 হৈছে প্ৰাথমিক চৰ্ত ODEs, t0 হৈছে প্ৰাথমিক টাইম, t হৈছে টাইম ৰেঞ্জ আৰু f হৈছে ফাংচন। সাধাৰণ পেণ্ডুলামৰ গতিক চাওঁ। ধৰক থিটা t হৈছে t সময়ত ভাৰ্টিকেলৰ লগত পেণ্ডুলামে বনোৱা কোণটো। প্ৰাথমিক চৰ্ত দিয়া হৈছে থিটা অফ 0 সমান π/4 আৰু থিটা ডাছ অফ 0 সমান 0। তেতিয়া পেণ্ডুলামৰ স্থান দিয়া হৈছে থিটা ডাবল ডাছ t মাইনাছ g/l ইনটু সাইন অফ থিটা t সমান 0। ইয়াত g সমান 9.8 m/s² হৈছে মধ্যাকৰ্ষণৰ বাবে ত্বৰণ আৰু l সমান 0.5 মিটাৰ হৈছে পেণ্ডুলামৰ দৈৰ্ঘ্য। প্ৰদত্ত প্ৰাথমিক চৰ্তত আমি ODE সমাধান কৰিব লাগিব টাইম ৰেঞ্জ 0 less than equal to t less than equal to 5। আমি লগতে সমাধানক প্লট কৰিম। সমস্যাটো সমাধানৰ বাবে আহক কোডক চাওঁ। Scilab এডিটৰত pendulum.sci খোলক। কোডৰ প্ৰথম শাৰীয়ে ODE প্ৰাথমিক চৰ্তক সূচায়। তেতিয়া আমি প্ৰাথমিক সময়মান সূচাওঁ আৰু টাইম ৰেঞ্জ দিওঁ। পাছত আমি সমীকৰণক প্ৰথম অৰ্ডাৰ ODEs চিষ্টেম এটালৈ সলাওঁ। আমি g আৰু i ৰ মানক বদলি কৰোঁ। ইয়াত আমি y ক প্ৰদত্ত ভেৰিয়েবল থিটা আৰু y ডাছক থিটা ডাছ হিচাপে লওঁ। তেতিয়া আমি ODE ফাংচনক y0, t0, t আৰ্গুমেণ্টৰে আৰু পেণ্ডুলাম ফাংচনৰে মাতোঁ। সমীকৰণৰ সমাধানটো দুটা ৰোৰ মেট্ৰিক্স এটা হ'ব। প্ৰথম ৰোত y ৰ মান থাকিব প্ৰদত্ত টাইম ৰেঞ্জত। দ্বিতীয় ৰোত y ডাছৰ মান থাকিব প্ৰদত্ত টাইম ৰেঞ্জত। গতিকে আমি দুয়োটা ৰোক টাইম অনুযায়ী প্লট কৰোঁ। pendulum.sci ফাইলক সেভ আৰু এক্সিকিউট কৰক। প্লটে দৰ্শায় y আৰু y ডাছৰ মান কেনেকৈ টাইমৰ সৈতে ভিন্ন হয়। Scilab কনসোললৈ যাওক। যদি আপুনি y ৰ মান চাব বিচাৰে তেন্তে কনসোলত y লিখি এণ্টাৰ টিপক। y আৰু y ডাছৰ মান দৰ্শিত হৈছে। আহক ODE ফাংচনৰে ভান ডাৰ পল সমীকৰণ সমাধান কৰোঁ। সমীকৰণটো হৈছে v ডাবল ডাছ অফ t প্লাছ এপচিলন ইনটু v অফ t স্কোৱাৰ মাইনাছ 1 ইনটু v ডাছ অফ t প্লাছ v অফ t সমান 0। প্ৰাথমিক চৰ্ত হৈছে v অফ 2 সমান 1 আৰু v ডাছ অফ 2 সমান 0। ধৰক এপচিলন সমান 0.897। আমি সমাধান পাব লাগিব টাইম ৰেঞ্জ 2 less than t less than 10 আৰু সমাধানটো প্লট কৰিব লাগিব। আহক ভান ডাৰ পল সমীকৰণৰ কোডক চাওঁ। Scilab এডিটৰলৈ যাওক আৰু ভান ডাৰ pol.sci খোলক। আমি ODEs আৰু টাইমৰ প্ৰাথমিক চৰ্ত সূচাওঁ আৰু তেতিয়া টাইম ৰেঞ্জ সূচাওঁ।
যিহেতু প্ৰাথমিক টাইম মান 2 দিয়া হৈছে আমি টাইম ৰেঞ্জ 2ত আৰম্ভ কৰো তেতিয়া আমি ভাণ্ডাৰপল ফাংচন খুচাও আৰু প্ৰথম অৰ্ডাৰ ODE সিস্টেম এটা বনাও আমি এপসিলনৰ মানক 0.897 লৈ বদলি কৰো ইয়াত y এ ভোল্টেজ v বুজায় তেতিয়া আমি ODE ফাংচন মাতো আৰু সমীকৰণৰ সিস্টেমক সমাধান কৰো শেষত আমি y আৰু y' ভাৰ্চেছ t প্লট কৰো vanderpool.sci ফাইলক সেভ আৰু এক্সিকিউট কৰক প্লটে দেখুৱা ভোল্টেজ ভাৰ্চেছ টাইম দেখিছো আহক লৰেন্স সিস্টেম সমীকৰণলৈ যাও লৰেন্স সিস্টেম সমীকৰণ হৈছে x1 dash সমান sigma into x2 minus x1 x2 dash সমান 1 plus r minus x3 into x1 minus x2 আৰু x3 dash সমান x1 into x2 minus b into x3 প্ৰাথমিক শৰ্ত হৈছে x1 0 সমান -10 x2 0 সমান 10 আৰু x3 0 সমান 25 ধৰক সিগমা সমান 10 r সমান 28 আৰু b সমান 8/3 Scilab এডিটৰলৈ গৈ Lorenz.sci খুলক আমি আৰম্ভ কৰিম প্ৰাথমিক শৰ্ত খুচাই ODEs যিহেতু তিনিটা ভিন্ন ODEs আছে তিনিটা ভিন্ন প্ৰাথমিক শৰ্ত থাকিব তেতিয়া আমি প্ৰাথমিক টাইম শৰ্ত আৰু পাছত টাইম ৰেঞ্জ খুচাও আমি লৰেন্স ফাংচনক আৰু পাছত প্ৰদত্ত ধ্ৰুৱক সিগমা r আৰু b খুচাও পাছত আমি খুচাও প্ৰথম অৰ্ডাৰ ODEs পাছত আমি ODE ফাংচনক মাতো লৰেন্স সিস্টেম সমীকৰণক সমাধানৰ বাবে আমি সমাধানক x গণ্য কৰো পাছত আমি x1 x2 আৰু x3 ভাৰ্চেছ টাইম প্লট কৰো Lorenz.sci ফাইলক সেভ আৰু এক্সিকিউট কৰক x1 x2 আৰু x3 ভাৰ্চেছ টাইমৰ প্লট দৰ্শিত হৈছে আহক মূলভাৱ চাও এই টিউটোৰিয়েলত আমি Scilab ODE ফাংচনৰে ODE এটা সমাধান কৰিবলৈ Scilab কোড বনাবলৈ শিকিলো লগতে সমাধান প্লট কৰিবলৈ তলৰ লিংকত উপলব্ধ ভিডিঅটো চাওক ই স্পোকেন টিউটোৰিয়েলৰ মূলভাৱ দৰ্শায় যদি আপোনাৰ ভাল বেণ্ডউইথ নাই আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাক প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক স্পোকেন টিউটোৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয় ই নেশ্যনেল মিছন অন এডুকেশ্যনৰ সৈতে ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য দৰ্শিত লিংকত উপলব্ধ মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ